Due to the incessant rainfall and flood situation in Assam, erosion was reported in several parts of Sonitpur district. Many houses and streets have been destroyed in Sonitpur's Barsala village as the Brahmaputra river continues to swell. Locals allege that no action has been taken despite several reports to the Water Resources Department and local MLA. আমাৰ এই ব্ৰহ্মপুত্ৰ নদীখনে ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ইতিমধ্যে আজি দুই চাৰি দিনৰ ভিতৰত তিনিটা ঘৰ ইয়াৰ পৰা নদীত যা গ'ল। মানুহখিনি ৰাস্তা কাষতে ঘৰ বনাই আছে আৰু গৰাখনীয়াটো হৈ আছে। তাৰ লগতে আমাৰ ৰাস্তাটো আমাৰ এইটো মানে একদম মেইন ৰাস্তা। এই ৰাস্তাটো আজি ইয়াৰ পৰা ল'ৰা ছোৱালী স্কুললৈ যায়, হাট বজাৰ কৰে, বৰচলা, শিঙৰি, ঢেকীয়াজুলি এইটো ৰাস্তাৰ পৰাই আমাৰ এই অঞ্চলৰ মানুহে অহা যোৱা কৰে। আধা ৰাস্তা গ'ল, ইতিমধ্যে আৰু এটা ৰাস্তা মানে আৰু যদি চাৰি পাঁচ মিটাৰ যায় তেতিয়া আমাৰ এইটো গাঁৱৰ পৰা সেইটো গাঁৱলৈ যোৱা এই ৰাস্তাটো মানে সংযোগ বিচ্ছিন্ন হ'ব। ব্ৰহ্মপুত্ৰ নদী খহাই আছে, খহাই মোৰ ঘৰ বাৰী লৈ গৈছে। বৰ্তমান ঘৰ ভাঙি ৰাস্তাৰ কাষতে ৰাখিছোঁ, কোনো মাটি বাৰী নাই, ক'ত উঠাম ভাবি আছোঁ। ৰাস্তাৰ কাষতে ৰাখি তাতেই উঠাম বুলি ভাবি আছোঁ। নদী ভাঙি আছে, ভাঙি আছে, বিদ্যুতৰ খুঁটি দুটা ইতিমধ্যে লৈ যাব নেকি? According to the latest report from the Assam State Disaster Management Authority, more than 1,29,500 people continue to be affected by the floods in Kachar, Hailakandi, Hojai, West Karbi Anglong, Karimganj, Morigao and Naugaon districts. The total casualty count due to this year's floods, landslides and storms has reached 34.